আজি যিহেতু পাঁচ ছেপ্তেম্বৰ পবিত্ৰ শিক্ষক দিৱস আৰু এই পবিত্ৰ শিক্ষক দিৱসৰ দিনাই শিক্ষকসকলে প্ৰতিবাদী কাৰ্যসূচীত নামি পৰিছে এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে গোৱালপাৰাত প্ৰতিকূল বতৰ বৰষুণ আহি আছে কিন্তু তৎসত্বেও এনেদৰে দেখিবলৈ পোৱা গৈছে অসম কলেজ শিক্ষক সংস্থাৰ যিসকল আচলতে সদস্য আছে তেওঁলোকে এনেদৰে প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু কলা বেজ পৰিধান কৰিছে আজি যিহেতু গৰু গুৰু বন্দীনা গুৰু বন্দনাৰ দিন সেই গুৰু বন্দনাৰ দিনটোতে আচলতে এনেদৰে প্ৰতিবাদী সাব্যস্ত কৰিছে আৰু দেখিবলৈ পোৱা গৈছে প্ৰতিকূল বতৰ ওপৰৰ পৰা পানী পৰি আছে বৰষুণ পৰি আছে তৎসত্বেও কিন্তু তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰি আছে আৰু প্ৰায় এঘণ্টা সময়ত তেওঁলোকে এটা প্ৰতিবাদ সাব্যস্ত কৰিব আৰু ইয়াৰ পিছে পিছে তেওঁলোকে জিলা কাৰ্যালয়ত উপস্থিত হ'ব মই কথা পাতিবলৈ যত্ন কৰিম ছাৰ প্ৰতিকূল বতৰ তৎসত্তেও আপোনালোকে প্ৰতিবাদ সাব্যস্ত কৰিছে ওপৰৰ পৰা বৰষুণ পৰি আছে গতিকে কি ক'ব ইয়াৰ জৰিয়তে নহয় এইটো আমাৰ এটা অতিশয় নায্য দাবী গতিকে এই নায্য দাবীটোৰ লগত আমাৰ অকল কেইজনমান শিক্ষকৰ স্বাৰ্থই যে জড়িত আছে এইটো নহয় এই ন্য দাবীৰ লগত সামগ্ৰিকভাৱে দেশৰ গোটেই শিক্ষা ব্যৱস্থাৰ লগত সম্পৰ্ক আছে আজি যদি শিক্ষা শিক শিক্ষকসকলক যদি আজি উৎসাহিত কৰিব নোৱাৰি আজি ভাল শিক্ষা কেনেকৈ হ'ব গতিকে এই ইউ জি চিৰ নিয়ম মতে আমাৰ যিটো নায্য প্ৰাপ্য আমাৰ যিটো প্ৰমোচন বন্ধ কৰি ৰাখিছে আজি বহু বছৰ ধৰি আমাৰ আজি শিক্ষকসকলক পেঞ্চন আজি নাই গতিকে এইবিলাক নিৰুৎসাহদায়ক কথাই আজি শিক্ষকসকলক যদি নিৰুৎসাহিত কৰি ৰাখে অনিশ্চয়তাৰ ফালে একদম অনিশ্চয়তাৰ ফালে গতি কৰিছোঁ আৰু এই অনিশ্চয়তাই এই অনিশ্চয়তাটোৱেই আমাক অকল আমাৰ দেশৰ শিক্ষা ব্যৱস্থাক দেশখনৰ আত্মনিৰ্ভৰশীলতাক ক্ষতি কৰিব গতিকে আচলতে চৰকাৰে এইটো ক্ষেত্ৰত আমাৰ শিক্ষা খণ্ডক ৰক্ষা কৰাৰ কাৰণে ৰাজহুৱা শিক্ষা ব্যৱস্থাটোক ৰক্ষা কৰাৰ কাৰণে আমাৰ যিটো কথাৰী কমিশ্যনত যিটো কোৱা হৈছে যে এশ এটা জাতিৰ ভৱিষ্যত ক্লাছৰুমত তৈয়াৰ হয় শ্ৰেণীকোঠাত তৈয়াৰ হয় গতিকে তেনেকুৱা শ্ৰেণীকোঠাত তৈয়াৰ কৰিব লাগিলে শিক্ষকসকলক আমি সকলো ধৰণে মটিভেট কৰি ৰাখিব পাৰিব লাগিব বিদ্যায়নিক বিদ্যায়তনিক কাম কাজত যাতে তেওঁলোকে মনোযোগ দিব পাৰে গৱেষণাত যাতে তেওঁলোকে মনোযোগ দিব পাৰে ছাত্ৰ ছাত্ৰীসকলক যাতে তেওঁলোকে আহিম আজি যিহেতু চৰিত্ৰ শিক্ষক দিৱস আজিৰ দিনটোত আচলতে গুৰু বন্দনাৰ দিন গতিকে আপোনালোকে গুৰু ছাত্ৰ ছাত্ৰীসকলে আহিছে কিন্তু আপোনালোকে আপোনালোকৰ যিটো দিৱস সেইটো আপোনালোকে নিজে বৰ্জন কৰিছে হয় আচলতে আজি আমি যিটো আমাৰ শিক্ষক দিৱস সকলোৱে গম পাইছে বিভিন্ন মহাবিদ্যালয়ত বিভিন্ন শিক্ষানুষ্ঠানত আজি শিক্ষক দিৱস উপলক্ষে ছাত্ৰ ছাত্ৰীসকলে শিক্ষক দিৱসৰ বিভিন্ন কাৰ্যসূচী পালন কৰিছে কিন্তু তৎসত্তেও আজি আচলতে আমি দুখেৰে খুব ক্ষুভেৰে আজি আমি শিক্ষক সমাজে আজি এই প্ৰতিবাদ কাৰ্য প্ৰতিবাদী কাৰ্যসূচী আমি গ্ৰহণ কৰিব লগা হৈছে কাৰণ অসম কলেজ শিক্ষক সংস্থাৰ অধী মানে অধীনৰ যিমানবিলাক আমাৰ শিক্ষক আছে এই গোটেই শিক্ষকসকল আচলতে বিভিন্ন সমস্যাৰে জৰ্জৰিত আজি যদিও আমি পদোন্নতিৰ ক্ষেত্ৰত বা অন্যান্য আমাৰ বিভিন্ন সমস্যাৰে আমি কৈছোঁ কিন্তু মূল সমস্যা আমাৰ বহুত আছে কিন্তু সময়ে সময়ে আমাৰ চৰকাৰী বিভিন্ন ধৰণৰ সমস্যা সমস্যা যিমান গুৰুত্ব দিব লাগিছিলে সিমান গুৰুত্ব দিয়া নাই আপোনালোকৰ সমস্যা হয় হয় বি গুৰুত্ব এটা আহিম আকৌ মই কথা পাতিবলৈ যত্ন কৰিম যিহেতু আপোনালোকক লৈ আজি এই দিৱস কিন্তু এই দিৱস আপোনালোকে নিজেই বৰ্জন কৰিছে খুব আপোনালোকৰ যথেষ্ট নিশ্চিতভাৱে ধৰক আজি চাওক শিক্ষক দিৱসটো আমাৰ আচলতে আমাৰ কাৰণে এইটো খুব সুন্দৰ আৰু আনন্দৰ দিন কিন্তু আজি আনন্দৰ দিনত আমি যোন আনন্দ কৰিব পাৰিছোঁ আমাক অৰ্থনৈতিক আমাক আমাৰ বৌদ্ধিকভাৱে আমাক আচলতে মাৰি পেলোৱা হৈছে সমগ্ৰ অসমৰ ন হেজাৰ শিক্ষকে আজি আজি এই শিক্ষক দিৱসৰ নিচিনা পবিত্ৰ অনুষ্ঠানটো বৰ্জন কৰি পেলাই আজি আমি বহিব লগা হৈছে আজি চাওক বৰষুণৰ বাবে আমি বহিছোঁ কিহৰ কাৰণে আমাক কেৱল ওপৰৱাকৈ কিছুমান কথা ক'লে নহ'ব আজি ছমাহে অসম কলে শিক্ষক সংস্থাই সন্মানীয় মুখ্যমন্ত্ৰী আৰু সন্মানীয় শিক্ষামন্ত্ৰী ডাঙৰে ইণ্টাৰভিউ বিচাৰিছিল তেখেতসকলে নিদিলে আমাৰ যিখিনি দাবী আমাৰ যিখিনি ন্যতা আমাৰ সেই বৌদ্ধিক কথাখিনি আমি ক'বৰ কাৰণে আচলতে আমি আচলতে তেখেতসকলে ইণ্টাৰভিউ বিচাৰিছিলোঁ কিন্তু তেখেতসকলে আমাৰ ইণ্টাৰভিউ নিদিলে আজি চাওক অসমৰ অসমত তেনেকুৱা এখন পদোন্নতিৰ লিষ্ট ওলাইছে অসম কলেজ শিক্ষকৰ যিখন ঊনত্ৰিছ এক দুহেজাৰ চৌবিছ তাৰিখ ওলাইছে য'ত মানে পুৰণি দহ বছৰ আগৰ শিক্ষক আৰু তিনি বছৰ আগৰ শিক্ষকে একে সমান কৰি পেলাইছে সেইটো আমাৰ প্ৰতি জানো অন্যায় নহয় আমি আমি সুন্দৰ অসম কৰিব বিচাৰোঁ আমাৰ অসমৰ কলেজৰ শিক্ষকসকলে অসমৰ উচ্চ শিক্ষাৰ যি প্ৰসাৰতা সেয়া কৰি আছো আৰু আমি কৰি যাম কিন্তু আমাৰ অন্তৰত যেতিয়া জুই থাকিব সেই জুই লৈ পেলাই আমি এখন সুন্দৰ কেনিকোঠা কৰিব নোৱাৰিম আমি এখন সুন্দৰ জাতিৰ সৃষ্টি কৰিব নোৱাৰিম আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যত আমি কেনেকৈ নি নিৰ্ণয় কৰিম চাওক আমাৰ অন্তৰত দুখ আমাৰ হাজাৰ সমস্যা আছে কিন্তু বিশেষকৈ ডিউ ডেটৰ যিটো সমস্যা যিটো আমাৰ ঊনত্ৰিছ এক দুহেজাৰ চৌব্বিছ তাৰিখ ওলাইছে সেই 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 আমাৰ সেই সেই হেৰিখন অনতি বিলম্বে বাতিল কৰিব লাগে আৰু আমাৰ নিৰ্ধাৰিত সময়ত যিটো প্ৰমোচন সেই প্ৰমোচনটো দিব লাগে আৰু আমাৰ তেইছ দুহেজাৰ তেইছ তাৰিখে তেইছ চনৰ আচলতে মশফিকাক ক'ব লাগিব যে এইসকল শিক্ষকৰ আচলতে ভিতৰত উমি উমি জুই জ্বলি আছে কিয়নো তেওঁলোকৰ দাবী আচলতে দীৰ্ঘদিনীয়া দাবী তেওঁলোকৰ সমস্যা দীৰ্ঘদিনীয়া তৎস্বত্বেও চৰকাৰে যি গুৰুত্ব দিব লাগিছিলে সেই গুৰুত্ব কিন্তু দিয়া নাই যাৰ ফলত আজি তেওঁলোকে বাধ্য হৈ শিক্ষক দিৱস বৰ্জন কৰিছে সমানে সমানে দেখিবলৈ পোৱা গৈছে প্ৰতিকূল বতৰ যথেষ্ট বেয়া বতৰ তাৰ ভিতৰতো এনেদৰে তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰি আছে